মই প্ৰথমতে এটা কথা ক'ব বিচাৰিছোঁ, হেৰৌ সুবিধাবাদী দল, তই ৰাইজৰ তই সেৱা সেচুৰ কৰি বহাব খুজিছ বল। মুখ্যমন্ত্ৰীজনে হঠাতে বহুত ডাঙৰ ডাঙৰ কথা কৈ থাকে, কিন্তু আজিৰ তাৰিখত অত্যাৱশ্যকীয় সামগ্ৰীৰ যিটো মূল্য বৃদ্ধি হৈছে, দাম বৃদ্ধি হৈছে, এইবিলাক কথা কংগ্ৰেছ দেখাই হাল এৰি কিয়াল খেদি বিভিন্ন অন্য দিশত মুখ্যমন্ত্ৰীয়ে মানে কাম কৰি আছে। গতিকে আজি আমি ৰঙিয়াৰ পৰা ভৱেশ কলিতা, তেখেতে এটা দলৰ সভাপতি, আজি তেওঁৰ সমষ্টিৰ পৰা আমি এটা কথা ক'ব বিচাৰিছোঁ যে আপোনালোকে 450 টকা যেতিয়া গেছৰ চিলিণ্ডাৰ আছিলে তেতিয়া আপোনালোকে থাল বাতি কোবাইছিলে, আৰু আজি 1200 টকাৰ গেছৰ চিলিণ্ডাৰ হৈছে, তেতিয়া আপোনালোকে নীৰৱ। আপোনালোকে ধৰ্মীয় কথা কৈ পেলাই মানুহৰ মাজত ধৰ্মীয় উত্তেজনা বৃদ্ধি কৰি পেলাই সমাজখন উচ্ছৃংখল কৰিব বিচাৰিছে। মই মুখ্যমন্ত্ৰীক আজি ৰঙিয়াৰ পৰা আহ্বান জনাইছোঁ যে মুখ্যমন্ত্ৰীয়ে ৰাজধৰ্ম পালন কৰি অত্যাৱশ্যকীয় সামগ্ৰীৰ যাতে মূল্য বৃদ্ধি, দাম বৃদ্ধি ৰোধ কৰি অসম আৰু অসমীয়াৰ হৈ কাম কৰিবৰ কাৰণে আহ্বান জনাইছোঁ। এইখিনি আমি আজি ৰঙিয়াৰ পৰা এই প্ৰতিবাদী সভাত দেখিছে কিমান মানুহ গোট খাইছে, আমি সকলোৱে এই প্ৰতিবাদ আগুৱাই ৰাইজৰ সন্মুখলৈ লৈ যাম। আপুনি চাই আছে ND24, সৰ্বশ্ৰেষ্ঠ নহয় সৰ্বোত্তমৰ দৌৰত।